नमस्कार बंधुसकल आपोनालोकक स्वागतम जनाइछो सानी टेक्नोलॉजी यूट्यूब चेनेललै। बंधुसकल आजि आपोनालोकर बाबे एटा ভাল ব্যৱহাৰ লৈ আহিছো, যিটো ব্যৱহাৰ কৰি আপোনালোকে মাহিলী লাখ টকা উপার্জন কৰিবলে পাৰিব। বন্ধুসকল আমাৰ অসমত বহুতো নিবনুৱা যুৱক যুৱতী আছে, তেওঁলোকে এই ব্যৱসায় কৰি বহুত টকা উপার্জন কৰিবলে পাৰিব। বন্ধুসকল মই আজি আপোনালোকক কবলৈ ওলাইছো নোটবুক বনোৱা এটা ব্যৱসায়ৰ ওপৰত। এটা মেচিন আপোনালোকে কিনিব লাগিব নোটবুক বনোৱা, আৰু সেই নোটবুকখনি আপোনালোকে মার্কেটত সেল কৰি বহুত টকা উপার্জন কৰিবলে পাৰিব। এইটো ব্যৱসায় বহুত ভাল ব্যৱসায় হয় বন্ধুসকল, কেতিয়াও বন্ধ হৈ নাযায়, এভাৰগ্ৰীন এই ব্যৱসায়টো চলিব। যদি আপোনালোকে এই ব্যৱসায়ৰ প্ৰতি ইন্টাৰেষ্টেড হয় তেনেহলে ভিডিওটো সম্পূৰ্ণকৈ চাই থাকক। বন্ধুসকল আপোনালোকে বহু লাখ লাখ টকা উপার্জন কৰিবলে পাৰিব। ইয়া চাওক কেনেদৰে নোটবুক বনাই আপোনালোকক মই লাইভ দেখাম। এতিয়া বৰ্তমান সময়ত ইয়াতে বৰ্তমান তিনিটা মেচিন আছে। যদি আপোনালোকে মেনুৱেলি এটা মেচিন লয়, মেনুৱেলি আপোনালোকে মেচিন ল'ব লগা হ'লে তিনিটা মেচিন আপোনালোকে কিনিব লাগিব। মেচিনকেইটাৰ নাম আপোনালোকক কৈ দিছোঁ, ডুপেচ মেচিন, তাৰ লগতে টিচিং মেচিন, তিনি নম্বৰটো হৈছে কাটিং মেচিন। তিনিটা মেচিন আপোনালোকে কিনিব লাগিব, কিনাৰ পিছত আপোনালোকে এই নোটবুকসমূহ বনাবলৈ পাৰিব। ঠিক আছে, ইয়াতে মেচিনসমূহ দেখাই দিছোঁ চাওক। ডুপেচ মেচিন এপিনে আছে আপোনালোকৰ টিচিং মেচিন, আৰু এপিনে আছে আপোনালোকৰ কাটিং মেচিন। এনেকৈ তিনিটা মেচিন আপোনালোকৰ ইয়াতে আছে। ঠিক আছে, ইয়াত চাওক এনেধৰণৰ নোটবুক বনাবলৈ পাৰিব। যদি আপোনালোকৰ কিবা ইনষ্টিটিউট বা কলেজ বা আছে কিবা আছে, যদি আপোনালোকে প্ৰিণ্টিং নিজে কৰিম বুলি ভাবিছে তেনেহ'লে আপোনালোকে নিজৰ ইনষ্টিটিউটৰ নাম দি বা কলেজৰ নাম দি আপোনালোকে প্ৰিণ্টিং কৰিবলৈ পাৰিব। এইটো হৈছে ফুল্লি অট'মেটিক মেচিন। ইয়াত চাওক এই মেচিনটোত আপোনালোকে অনলি এই মেচিনটো কিনিলেই হৈছে। এই মেচিনটো কিনিলে আপোনালোকে বেলেগ মেচিন কিনাৰ প্ৰয়োজন নাই, এইটো হৈছে ফুল্লি অট'মেটিক। আৰু যদি বাজেটটো আপোনালোকৰ কম তেনেহ'লে আপোনালোকে মেনুৱেল কিনিবলৈ পাৰিব। যদি আপোনালোকৰ বাজেটটো বেছি তেনেহ'লে আপোনালোকে এই অট'মেটিক মেচিনটো কিনিবলৈ পাৰিব। এতিয়া কেনেদৰে কিনে মই আপোনালোকক প্ৰথমতে দেখাই দিছোঁ কেনেদৰে আপোনালোকে বনাবলৈ পাৰিব নোটবুক। এইটো মেনুৱেল মেচিন, প্ৰথমতে আপোনালোকক মই মেনুৱেল মেচিনতে দেখাই দিছোঁ। যিহেতু বহুত মানুহে বেছি টকা ইনভেষ্ট কৰিবলৈ নিবিচাৰে, সেইবাবে আপোনালোকে মেনুৱেল মেচিনটো চাওক, আৰু মেনুৱেল মেচিনটো আপোনালোকে কম টকাতে কিনিবলৈ পাৰিব। স্ক্ৰীনত দিয়া ফোন নম্বৰত কল কৰি সুধিবলৈ পাৰিব। এনেকুৱা চাওক ৰুলিং আছে, উকা আছে, ৰুলিং আপোনালোকে বহি বনাবলৈ পাৰিব বা উকা বনাবলৈ পাৰিব। ইয়াৰ চাওক প্ৰিণ্টিং কেনেকৈ কৰিছে, আপোনালোকে আপোনালোকৰ ইনষ্টিটিউট বা কলেজৰ নাম দিও প্ৰিণ্টিং কৰি ল'বলৈ পাৰিব। ঠিক আছে, বহুতে এটা ভাল ব্যৱসায় হয় বন্ধুসকল, এভাৰগ্ৰীণ চলিব। এনেদৰে আপোনালোকে প্ৰিণ্টিং কৰি ল'বলৈ পাৰিব আপোনালোকৰ নিজৰ ইনষ্টিটিউট আৰু কলেজৰ নাম দি পেলাই। ঠিক আছে, এতিয়া কেনেদৰে তৈয়াৰ কৰি আপোনালোকক দেখাই দিছোঁ। প্ৰথমতে ইয়াতে যোনটো পিন ষ্টেপুল বুলি কয়, আমি ষ্টেপুল বুলি কওঁ অসমীয়াত, এই ষ্টেপুলটো কেনেকৈ মাৰে মেচিনৰ জৰিয়তে আপোনালোকক প্ৰথমতে সেইটো দেখাই লৈছোঁ। ঠিক আছে, ইয়াত চাওক আপোনালোকে টিচিং মেচিনত এইটো কাম কৰিব। এইটো হৈছে টিচিং মেচিন। ইয়াত চাওক এনেকৈ প্ৰথমতে লগাই ল'ব, লগাই পেলাই এইটো ফুল্লি মেনুৱেল মেচিন হয়, আপোনালোকে নিজে কৰিবলৈ লাগিব। যদি আপোনালোকে ছেমি অট'মেটিক মেচিন বনায় তেনেহ'লে আপোনালোকে এটা মটৰ ফিটিং কৰি ল'ব লাগিব, এনেকৈ ভৰি দি পেলাই এনেকৈ ষ্টেপুলটো মাৰি দিয়ে। ঠিক আছে, কিমান এটা ইজি প্ৰচেছ চাওক, আপোনালোকক সম্পূৰ্ণ প্ৰচেছ লাইভ দেখাই আছোঁ। এনেদৰে আপোনালোকে ষ্টেপুল অৰ্থাৎ পিনটো এনেকৈ মাৰি ল'ব লাগিব নোটবুকত। ঠিক আছে, দেখিছে এনেদৰে আপোনালোকে পিনটো মাৰি ল'বলৈ লাগিব। তো বন্ধুসকলে চাওক পিনটো কেনেকৈ লাগি গৈছে অট'মেটিক, দেখিছে চাওক পিনটো কেনেকৈ লাগি গৈছে। এনেদৰে পিনটো লাগি যাব, এই মেচিনটোৰ জৰিয়তে পিনটো আপোনালোকে প্ৰথমতে এনেকৈ লগাই ল'বলৈ লাগিব। ঠিক আছে, তাৰপিছতে দেখাইছোঁ সম্পূৰ্ণকৈ চাওক, এইটো পিন মৰা হৈ গৈছে বৰ্তমান। তাৰপিছত এতিয়া কাটিং মেচিনটো দেখাম আপোনালোকক, কেনেকৈ কাটিং মেচিনটো মানে নোটবুকটো কাট কৰিব। চাওক এইটো হৈছে কাটিং মেচিন, ইয়াতে এনেকৈ বহাই দিলে, বহাই দি পেলাই আপোনালোকে ওপৰত এইটো ঘূৰাব লাগিব। তো চাওক দাদাজনে দেখাই আছে আপোনালোকক, দেখিছে এনেদৰে আপোনালোকে ঘূৰাব লাগিব, তাৰপিছত অট'মেটিকলি কাট খাই যাব। ঠিক আছে, এইটো ফুল্লি মেনুৱেল মেচিন হয়, সেইটো কাৰণে মই আপোনালোকক মেনুৱেলি দেখাই আছোঁ, যিহেতু বহুতে বেছি টকা ইনভেষ্ট কৰিবলৈ নিবিচাৰে, আৰু এইটো এভাৰগ্ৰীণ বিজনেছ হয়, আপোনালোকে ইনভেষ্ট কৰিবলৈও পাৰিব। এনেদৰে ঘূৰাব লাগিব, চাওক এনেদৰে ঘূৰাই আছে, নিশ্চয় দেখিছে এনেদৰে ঘূৰাব লাগিব। তাৰপিছত এডাল গিয়াৰ আছে, গিয়াৰডাল মাৰি দিয়াৰ লগে লগে কাটিং হৈ যাব। চাওক গিয়াৰডাল কেনেকৈ মাৰি দিছে, মাৰি দিয়াৰ লগে লগে ব্লেডখন তললৈ নামি আহিছে। চাওক এনেদৰে নামাৰ পিছত নোটবুকখন কাট খাই যাব, ফুল্লি চিল কাট খাই যাব, আপোনালোকে মাৰ্কেটত যেনেকৈ কিনে তেনেকৈ কাট খাই যাব। ঠিক আছে, চাওক তাৰপিছত এইটো ওপৰলৈ উঠাই দিব, উঠাই দি পেলাই এনেদৰে কাটিংটো কৰিবলৈ পাৰিব। বন্ধুসকল স্ক্ৰীনত দিয়া ফোন নম্বৰত আপোনালোকে কণ্টেক্ট কৰিবলৈ পাৰিব যদি এই মেচিনৰ প্ৰতি আপুনি ইণ্টাৰেষ্টেড হয়। আৰু যদি আমাৰ ছানী টেকন'লজি চেনেলৰ পৰা ফোন কৰিছোঁ বুলি কয় তেনেহ'লে আপোনালোকক এক্সট্ৰা ডিস্কাউণ্ট এটা দি দিব। ঠিক আছে, এনেদৰে কাটিংটো কৰা হয়। এতিয়া ইয়াতে দুখন নোটবুক ওলাব চাওক,
আপোনালোকে এতিয়া মই জাস্ট স্যাম্পলৰ কাৰণে আপোনালোকক এখন বুক বনাই দেখাইছো দুখন বুক কাটিং কৰি দেখাইছো আপোনালোকে এবাৰতে 50 খাতিখন উলিয়াবলৈ পাৰিব ঠিক আছে এ সক এটা দুখন নোটবুক একেলগে উলিয়াব বন্ধুসকল আপোনালোকে এই ব্যৱহাৰ কৰি বহু লাখ টকা উপার্জন কৰিবলৈ পাৰিব আপোনালোকে স্ক্ৰিনত দিয়া ফোন নম্বৰত কন্টেক্ট কৰক কন্টেক্ট কৰি পেলাই আপোনালোকে এই মেচিনটো কিনি ঘৰলৈ লৈ আহক তাৰ পিছত আপোনালোকে ব্যৱসায়টো আৰম্ভ কৰি দিয়ক আৰু এই মেচিনত যিসমূহ ৰ মেটেৰিয়েলছৰ প্ৰয়োজন হয় অৰ্থাৎ নোটবুক এখন বনাবলৈ যি যি বস্তুৰ প্ৰয়োজন হয় সেইসমূহ বস্তু আপোনালোকক কোম্পানীৰ ফালৰ পৰাই যোগান ধৰা হ'ব এনেদৰে কাটিংটো কৰা হয় দৃশ্য দেখিছে আপোনালোকে বন্ধুসকল ইয়াৰ পিছতে যোনটো ডাপেজ মেচিন হয় ডুপেজ মেচিনত যাব প্ৰথম আপোনালোকৰ যাব টিচিং মেচিন তাৰপিছত যাব কাটিং মেচিন তাৰপিছত যাব ডুপেজ মেচিন তিনিটা মেচিন যদি আপোনালোকে মেনুৱেল অপশ্যনত লয় তেনেহ'লে তিনিটা মেচিন কিনিবলৈ লাগিব যদি আপুনি ফুল্লি অট'মেটিক মেচিন লয় তেনেহ'লে আপোনালোকে এটা মেচিন কিনিলেই হ'ব কিন্তু দামটো অলপ বেছি হ'ব এতিয়া চাওক ইয়াতে ফিনিচিংটো হোৱা নাই বহীখনৰ ফিনিচিংটো হোৱা নাই ফিনিচিংটো হ'বলৈ হ'লে আমি ডুপেজ মেচিনত যাব লাগিব যোনটো তিনি নম্বৰ মেচিন হয় ডুপেজ মেচিনত গৈ পেলাই ফিনিচিংটো আনিব লাগিব চাওক এইটো ডুপেজ মেচিনত ফিনিচিং আহি গৈছে এনেদৰে ফিনিচিং আনিবলৈ হ'লে ডুপেজ মেচিনত যাব লাগিব এতিয়া কাষতে ডুপেজ মেচিনটো আছে ডুপেজ মেচিনটো দেখাই দিছোঁ মাৰ্কেটত যেতিয়া আমি এখন বহী কিনো পূৰা ফুল্লি জাপ খাই থাকে পূৰা চিল পেকিং থাকে এই ডুপেজ মেচিনত পূৰা চিল হৈ যাব যোনখন বহি আমি নোটবুকৰ কথা কৈছোঁ নোটবুকখন পূৰা চিল হ'ব পেকিং হৈ আহিব চাওক এই মেচিনটো ডুপেজ মেচিন বুলি কয় চাওক কেনেকৈ এনেকৈ ফাক হৈ আছে দেখিছেনে মাজে মাজে ফিনিচিংটো অহা নাই এই মেচিনটোত সোমাই দিয়াৰ লগে লগে সম্পূৰ্ণ চিল পেকিং হৈ যাব মাৰ্কেটৰ পৰা বহি এখন কিনোতে যেনেকুৱা চিল পেকিং হৈ থাকে তেনেদৰে চিল পেকিং হৈ যাব ঠিক আছে চাওক এতিয়া এইটো উলিয়াব ওলোৱাৰ পিছত পূৰা ফুল্লি দেখিছে আপোনালোকে পূৰা চিল হৈ গ'ল এনেদৰে আপোনালোকে এই বিজনেছটো কৰিবলৈ পাৰিব বন্ধুসকল এই বিজনেছটো কৰিলে আপোনালোকক কেনেকৈ লাভ হ'ব মই কৈ দিছোঁ বন্ধুসকল আপোনালোকে যদি মেচিনটো কিনে আপোনালোকে 8 ঘণ্টাত 3000 কপি অৰ্থাৎ 3000 নোটবুক বনাবলৈ পাৰিব 3000কৈ নোটবুক আপোনালোকে 8 ঘণ্টাত বনাবলৈ পাৰিব বন্ধুসকল আপোনালোকে 2-3জন কৰ্মচাৰী ৰাখি ল'ব ৰাখি পেলাই এই ব্যৱসায়টো আৰম্ভ কৰিবলৈ পাৰিব আপোনালোকে একদিনত আপোনালোকে কমেও বহু টকা উপাৰ্জন কৰিবলৈ পাৰিব 15,000মান টকা ইনকাম কৰিবলৈ পাৰিব মাহিলী আপোনালোকৰ বহু লাখ লাখ টকা আহি আছে আপোনালোকে কেলকুলেটাৰ মাৰি হিচাপ কৰি চাই লওক 8 ঘণ্টাত যদি 3000 কপি ওলায় তেনেহ'লে আপোনালোকৰ বহুত টকা লাভ হ'ব মাৰ্জিন যদি এখন বহি যদি আপোনালোকে যদি মাৰ্কেটত যদি 6 টকাকৈও চেল কৰে 10 টকীয়া যোনখন বহি হয় আপোনালোকে যদি হ'লচেলত 6 টকাকৈও বেচে তেনেহ'লে আপোনালোকৰ মন্থলি 1,00,000 টকা উপাৰ্জন হৈছে এই ব্যৱসায়টো কৰি আপোনালোকে বহু টকা উপাৰ্জন কৰিবলৈ পাৰিব আৰু এই কোম্পানী হয় শিলিগুৰি কোম্পানী শিলিগুৰিৰ পৰা আপোনালোকক ডেলিভাৰ কৰি পঠাব কোম্পানীৰ লগত কথা পাতি ল'ব ফোন নম্বৰ স্ক্ৰীণত দিয়া আছে এতিয়াই ফোন কৰক আৰু অধিক তথ্যৰ বাবে ফোন নম্বৰত ফোন কৰি আপোনালোকে জানিবলৈ পাৰিব স্ক্ৰীণত যোনটো ফোন নম্বৰ দিয়া আছে ফোন নম্বৰটোত কল কৰি অধিক তথ্যৰ বাবে আপোনালোকে জানিবলৈ পাৰিব বন্ধুসকল এইকেইটা মেচিন যদি আপোনালোকে কিনে আপোনালোকে বহু টকা উপাৰ্জন কৰিবলৈ পাৰিব আমাৰ অসমত বহুতো নিবনুৱা যুৱক যুৱতী আছে তেওঁলোকে এই ব্যৱসায় কৰি বহু টকা উপাৰ্জন কৰিবলৈ পাৰিব বন্ধুসকল আপোনালোকে নিশ্চয় দেখিলে যদি মেনুৱেলি আপোনালোকে ল'ম বুলি ভাবিছে কম বাজেটত তেনেহ'লে 3টা মেচিন কিনিবলৈ লাগিব যদি আপোনালোকৰ বাজেটটো অলপ বেছি তেনেহ'লে আপোনালোকে ফুল্লি অট'মেটিক এটা মেচিন কিনিলেই হ'ব ঠিক আছে আৰু এই কোম্পানী হয় শিলিগুৰি কোম্পানী আপোনালোকে ফোন কৰিব মোৰ চেনেলৰ নামটো ক'ব আপোনালোকক ডিছকাউণ্ট কৰি দিব মেচিনৰ দামৰ পৰা